আমি আপোনাক দেখুৱাই আছো নবগ্ৰহ শ্মশানৰ প্ৰাপনপতি সম্প্ৰচাৰ। সম্পূৰ্ণ ৰাষ্ট্ৰীয় মৰ্যাদাৰে চিৰতৰুণ তৰুণ গগৈক চিৰ বিদায় দিয়া হৈছে। নবগ্ৰহ তৰুণ গগৈৰ অন্ত্যেষ্টিক্ৰিয়া আৰু পঞ্চভূতত বিলীন হৈছে তৰুণ গগৈৰ নশ্বৰ দেহটো। প্ৰথমে আহোম প্ৰথাৰে তৰুণ গগৈৰ শেষকৃত্য সম্পন্ন কৰা হয় আৰু জাতি ধৰ্ম নিৰ্বিশেষে তৰুণ গগৈ সকলোৱে শেষ শ্ৰদ্ধাঞ্জলি আজি জ্ঞাপন কৰে। অশ্ৰুসিক্ত নয়নেৰে স্বামীক বিদায় দিলে পত্নী ডলি গগৈয়ে। এক আবেগভৰা মুহূৰ্ত আৰু নৱগ্ৰহ শ্মশানত বহুজনৰ ভিৰ হৈছে। শ্মশানৰ ভিতৰত, শ্মশানৰ বাহিৰত, ৰাজপথত সৰ্বত্ৰ কেৱল তৰুণ গগৈৰ গুণমুগ্ধৰ ভিৰ আমি দেখিবলৈ পাইছোঁ। যিহেতু জনতাৰ নেতা আছিল তৰুণ গগৈ আৰু তেওঁ জীয়াই থকাৰ সময়ছোৱাত যিখিনি কাম কৰি গ'ল সেই কামখিনিক আজি সকলোৱে স্মৰণ কৰিছে। সমগ্ৰ অসমৰ প্ৰতিটো জাতি ধৰ্ম বৰ্ণক একগোট কৰাৰ ক্ষেত্ৰত তৰুণ গগৈ যিখিনি অৰিহণা আগবঢ়াই থৈ গ'ল সেই অৰিহণাৰ বাবেই আজি তেওঁক সকলোৱে অন্তিম শ্ৰদ্ধাঞ্জলি জনাবলৈ ভিৰ কৰিছেগৈ। চিতাৰ জুই জ্বলি আছে আৰু চিতাৰ জুই জ্বলি শেষ নোহোৱালৈকে হয়তো শ্মশানতেই বহুলোকে ভিৰ কৰি থাকিব, কাৰণ এয়া হ'ল এটা যুগৰ এগৰাকী নায়কক বিদায় দিয়াৰ মুহূৰ্ত। সকলো আৱেগিক হৈ বিদায় জনাইছে তৰুণ গগৈক। মানুহৰ দেহৰ মৃত্যু হয় কিন্তু আত্মাৰ কেতিয়াও মৃত্যু নহয় আৰু সকলোৱে সেইটোৱেই কামনা কৰিছে যাতে তৰুণ গগৈ চিৰস্মৰণীয় হৈ থাকক সদায় সকলোৰে মাজত, সদায় প্ৰত্যেকগৰাকী মানুহৰ অন্তৰত হৃদয়ত সোমাই থাকক তৰুণ গগৈ নামৰ সত্তাটো। তৰুণ গগৈৰ ব্যক্তিত্বই সকলোকে আকৰ্ষণ কৰিছিল। তেওঁৰ হাঁহিমুখীয়া স্বভাৱটোৱে সকলোকে প্ৰতিটো সময়তেই আনন্দ দিছিল। যি মুহূৰ্তই নহওক, সেই লাগিলে বেয়া অথবা ভাল, প্ৰতিটো সময়তেই তৰুণ গগৈয়ে যি ব্যক্তিত্ব সকলোৰে সন্মুখত দাঙি ধৰিছিল তাৰ বাবেই তেওঁক অকুণ্ঠ ভাল পাইছিল সকলোৱে, সেয়া উচ্চাৰি ভাল পাইছিল সকলোৱে। আৰু আজি তাৰ জ্বলন্ত প্ৰমাণ দেখিবলৈ পোৱা গ'ল যেতিয়া তেওঁৰ নশ্বৰ দেহটো মন্দিৰ, মছজিদ, গুৰুদ্বাৰৰ সন্মুখলৈ লৈ যোৱা হৈছিল, পৰিভ্ৰমণ কৰোৱা হৈছিল। সম্পূৰ্ণ ৰাজপথত বহু লোকৰ ভিৰ হৈছিল, হাজাৰ হাজাৰ লোক বিভিন্ন প্ৰান্তৰ পৰা তেওঁলোকে আহিছে, অসমৰ বহু প্ৰান্তৰ পৰা আহি কোনোবাই যদি ফুলৰ মালা দিছেহি, কোনোবাই আহি সেৱা জনাইছেহি। এগৰাকী ৰাজনৈতিক নেতাক কিমান ভাল পালে এনেধৰণৰ অকৃত্ৰিম মৰম দেখিবলৈ পোৱা যায়। সাধাৰণতে খুব কম এনেধৰণৰ ৰাজনৈতিক নেতা আছে যাক বিদায়ৰ ওপৰত ইমান সন্মান দিয়া হয়। এই সন্মান লাভ কৰিছে তৰুণ গগৈয়ে। সেয়েহে আমি কৈছোঁ তৰুণ গগৈ সঁচা অৰ্থত এগৰাকী জনতাৰ নেতা আছিল আৰু সঁচা অৰ্থত এগৰাকী মানৱৰ বাবে, মানৱ সমাজৰ বাবে কাম কৰা নেতা আছিল। আনকি মৃত্যুৰ আগমুহূৰ্তলৈকে তেওঁ যিটো অডিঅ' ৰেকৰ্ডিং আগবঢ়াইছিল সেই অডিঅ' ৰেকৰ্ডিঙত তেওঁ কৈছিলে যে তেওঁ আকৌ সমাজৰ বাবে কাম কৰিব বিচাৰে। এই কৰোণাৰ কৰাল ক্ৰাহৰ পৰা মুক্ত হোৱাৰ পাছত তেওঁ ভাবিছিল বা পৰিয়ালৰ প্ৰতিজন সদস্য বা অসমবাসীয়ে আশা কৰিছিল যে তৰুণ গগৈ আকৌ আগৰ দৰেই জীপাল হৈ উঠিব, পুনৰ তৰুণ গগৈয়ে জনতাৰ হৈ কাম কৰিব, পুনৰ সংবাদ মেলৰ আয়োজন কৰিব, পুনৰ তেওঁ ৰাজনৈতিক ক্ষেত্ৰত জঁপিয়াই পৰিব পাৰিব। কিন্তু নিয়তিৰ নিষ্ঠুৰ পৰিহাস সেয়া বাস্তৱ হ'ব নাপালে। তৰুণ গগৈ চিৰকাললৈ শুই পৰিল, আমাক সকলোৰে বিদায় দি তেওঁ আৰু ঘূৰি নাহিল। অত্যন্ত আৱেগভৰা মুহূৰ্ত এয়া, সকলোৰে চকুলো সেমেকি উঠিছে, সকলোৰে চকুলো টুকিছে আৰু এই মুহূৰ্তত ক'বলৈ কাৰো মুখত ভাষা নাই, শব্দ নাই। ১৯৩৪ চনৰ ১১ অক্টোবৰত তৰুণ গগৈৰ জন্ম হৈছিল তেতিয়াৰ শিৱসাগৰ জিলা আৰু বৰ্তমান যোৰহাটৰ ৰঙাজান চাহ বাগিচাত। তেওঁৰ পিতৃ ডাক্তৰ কমলেশ্বৰ গগৈ ৰঙাজান চাহ বাগানৰ চিকিৎসক আছিল আৰু মাতৃৰ নাম আছিল উষা গগৈ। ৰঙাজান নিম্ন বুনিয়াদী বিদ্যালয়তে তেওঁ প্ৰাথমিক শিক্ষা গ্ৰহণ কৰিছিল, তাৰপাছত যোৰহাট মাদ্ৰাছা স্কুলত চতুৰ্থ শ্ৰেণীলৈকে শিক্ষা লাভ কৰিছিল আৰু বাদলিপাৰ চাহ বাগানৰ ভোলাগুৰি হাইস্কুলত পঞ্চম আৰু ষষ্ঠ শ্ৰেণী পঢ়িছিল। ১৯৪৯ চনত যোৰহাট চৰকাৰী হাইস্কুলৰ পৰা তেওঁ মেট্ৰিক পাছ কৰে, তাৰপাছতেই যোৰহাটৰ বিখ্যাত জে বি কলেজৰ পৰা তেওঁ স্নাতক ডিগ্ৰী লাভ কৰে আৰু গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা তেওঁ LLB ডিগ্ৰী লাভ কৰে। ১৯৭২ চনৰ 30 জুলাইত তেওঁ ডলি গগৈৰ সৈতে বিবাহপাশত আবদ্ধ হয়। সম্পূৰ্ণ ৪৮টা বছৰ ডলি গগৈ তৰুণ গগৈৰ সৈতে থাকিল। বিয়াৰ পাছৰ
এই আটচল্লিশটা বছরে দলি গগৈক বহুখিনি দিশ হল এয়া অকপট স্বীকারোক্তি তেওঁ ইতিমধ্যে দিছে। তরুণ গগৈৰ সান্নিধ্য লাভে তেওঁৰ জীৱনটোক জীপাল কৰি যোৱা বুলি তেওঁ কৈছে, কিন্তু তেওঁ গৌৰৱবোধো কৰিছে কাৰণ তেওঁৰ স্বামীয়ে অসমীয়া সমাজৰ বাবে কাম কৰি থৈ গ'ল। এগৰাকী জননেতা হৈ তেওঁ আমাৰ মাজৰ পৰা আঁতৰি গ'ল, সেয়াই গৌৰৱ তেওঁৰ পত্নী দলি গগৈৰ, লগতে তেওঁৰ পুত্ৰ গৌৰৱ গগৈৰো। গৌৰৱ গগৈয়েও সেই একেখিনি কথাই কৈছে আমাৰ সাংবাদিকৰ সন্মুখত, যে এগৰাকী পিতৃ হিচাপে তেওঁ গৌৰৱ অনুভৱ কৰে, এগৰাকী ৰাজনৈতিক নেতা হিচাপে তেওঁ তৰুণ গগৈক লৈ গৌৰৱ অনুভৱ কৰে, এগৰাকী সমাজকৰ্মী হিচাপে তেওঁ নিজৰ পিতৃক লৈ গৌৰৱ অনুভৱ কৰে, লগতে এগৰাকী পৰিয়ালৰ মুৰব্বী হিচাপে তেওঁ তৰুণ গগৈ অৰ্থাৎ তেওঁৰ পিতৃক লৈ গৌৰৱ অনুভৱ কৰে। চাহটোৰ দৰে লাগি আছিল তেওঁৰ পুত্ৰ গৌৰৱ গগৈ প্ৰতিটো সময়তে। মাল্টিনেশ্যনেল কোম্পানীৰ চাকৰি বাদ দি তেওঁ আহিছিল অসমলৈ, অসমৰ ৰাজনৈতিক ক্ষেত্ৰত জড়িত হ'বলৈ। পিতৃ তৰুণ গগৈৰো সেইটোৱেই সপোন আছিল যে নিজৰ পুত্ৰক এবাৰ এগৰাকী জনপ্ৰতিনিধি হিচাপে চাব বিচাৰে তেওঁ। আনকি এইটো তেওঁৰ সপোন আছিল যে গৌৰৱ গগৈক তেওঁ মুখ্যমন্ত্ৰী হিচাপেও চাব বিচাৰে, কিন্তু নিজৰ জীৱনকালত নিজৰ পুত্ৰক এগৰাকী জনপ্ৰতিনিধি হিচাপে তেওঁ দেখি গ'ল। কিন্তু তাৰ পাছতো আৰু তেওঁৰ বহু সপোন আছিল, সেইখিনি সপোন অৱশ্যে বাস্তৱ ৰূপ নাপালে। কিন্তু নিজৰ জীৱনকালত তেওঁ সমাজৰ হকে যিখিনি সপোন দেখিছিল প্ৰায় সংখ্যককে তেওঁ বাস্তৱ ৰূপ দিবলৈ সক্ষম হৈছিল। কিন্তু হয়তো চাগে ভগৱানেও ইমানখিনি নিদিয়ে এজন মানুহক যে এজন মানুহে যিখিনি বিচাৰে গোটেইখিনিয়ে পাব। তৰুণ গগৈৰ ক্ষেত্ৰতো একেখিনিয়ে হ'ল, তেওঁ যি কৰিম বুলি ভাবিছিল তাৰে হয়তো 60% বা 70% তেওঁ কৰিবলৈ সক্ষম হ'ল, বাকী 30% হয়তো তেওঁ কৰিব নাপালে। কিন্তু জনতাৰ কোনো আক্ষেপ নাই, তৰুণ গগৈয়ে যিখিনি কাম কৰিছে তাৰ বাবে তেওঁ জননেতা হৈ থাকি যাব বুলিও সকলোৱে মন্তব্য প্ৰকাশ কৰিছে। আৰু সেয়েহে তৰুণ গগৈৰ এই বিদায় পৰত সকলোৱে অশ্ৰুসিক্ত নয়নেৰে তেওঁক বিদায় দিছে। আজি ৰাষ্ট্ৰীয় মৰ্যাদাৰে তৰুণ গগৈৰ চিৰ বিদায় দিয়া হ'ল। এয়া আমি দেখুৱাই আছোঁ, চিতাৰ জুই জ্বলি আছে, পঞ্চভূতত বিলীন হৈছে তৰুণ গগৈৰ নশ্বৰ দেহটো। তৰুণ গগৈৰ ব্যক্তিত্ব কেনে আছিল সেয়া যদি আমি ক'বলৈ যাওঁ, তেওঁৰ ব্যক্তিত্ব আমি তেওঁৰ মৃত্যুৰ পাছত এনেধৰণে বুজি উঠিছোঁ, ৰাজনীতিৰ যিসকল শত্ৰু আছিল সেই শত্ৰুসকলেও আজি তৰুণ গগৈৰ প্ৰশংসাত পঞ্চমুখ হৈ পৰিছে। এনেই তৰুণ গগৈক লৈ তেওঁলোকে যিখিনি কথা কৈছিল এটা সময়ত, সেই কথাখিনি সম্পূৰ্ণৰূপে ৰাজনীতিৰ আওতাত আছিল বুলি কৈছে। কাৰণ ৰাজনীতিত যি কথাই নাথাকক কিয়, কিন্তু ব্যক্তিগতভাৱে তৰুণ গগৈৰ ব্যক্তিত্বত সকলো মোহাচ্ছন্ন হৈছিল। পৰৱৰ্তী বাতৰি। ৰাষ্ট্ৰীয় দুগ্ধ দিৱস উপলক্ষে মিল্কমেন অফ ইণ্ডিয়া ডক্টৰ ভাৰ্গিছ কুৰিয়েনক আমি কৃতজ্ঞতা জনাইছোঁ। ৰাষ্ট্ৰীয় দুগ্ধ দিৱসৰ সৈতে সংগতি ৰাখি দেশৰ বিভিন্ন ঠাইত আমূলৰ খাদ্য সামগ্ৰীৰে চেফসকলে খাদ্য প্ৰস্তুত কৰি আছে। আৰু মহাৰাষ্ট্ৰৰ প্ৰসাদ কেশৰকাৰে বিয়লি 4:30 বজাৰ পৰা কোলহাপুৰ দুধ কোল্ড ড্ৰিংকছ বনাব। আৰু আপোনালোকে www.facebook.com/amul.companylimited লিংকত লগ অন কৰি এতিয়াৰে পৰা চাব পাৰিব কেনেকৈ এই ৰেচিপি বনাই থকা হৈছে। এইখিনিতে লৈছোঁ বাণিজ্যিক বিৰতি, সোনকালে উভতি আহিম।